Skara, so Dibrugarh Khaliha mai taro moyaji apna loko close jam ekhon khub duniya gohona dukan. Okolwe siniye pae Konmani store. Dibrugarh town upar jo thana side hoye jodi kano kole jai bolor pora ahi thakile. Kano kole dekhoke hoye এয়া আহি পাই গলোহি ডিব্ৰুগড়ৰ খলিহামাৰীত থকা কণমানি ষ্ট'ৰ এখন খুব ধুনীয়া গহনা ষ্ট'ৰ ইয়াতে আপোনালোকে গহনা পাব কপাৰৰ পাব আৰু সিলভাৰ বেছ পাব ধুনীয়া ধুনীয়া গহনা তেওঁলোকে ৰাখিছে ইমান ধুনীয়া ধুনীয়া চব এইবোৰ আৰু আহি এই বাইদেউ পাব আপোনাৰ নামটো কইনা কিমান দাম বিভিন্ন ৰেঞ্জৰ তেওঁলোকে ৰাখিছে 6000 ন খুব ধুনীয়া লাগে সব তেওঁলোকৰ এটো অৰ্ডাৰ আপোনালোকে পাই যাব তাৰ লগতে এখিনি ব্রাইডেল সেট আছে ন এইবোৰ ধুনীয়াকে আমাৰ হৰখিনি 4000 ৰ ভিতৰ আছে ডিসকাউন্ট কৰি মেলি আহিব আপোনাৰ 4000 আৰু তলৰ এখিনি সকে অকমান দাম হ'ব ন এখিনি আপোনাৰ 8000 6000 কেনে 1200 এটো 1500 ডিসকাউন্ট আফটাৰ ডিসকাউন্ট 1200 টকা 2000 ন তেনুকো আৰু এগিটা সকে অকমান দাম কম দাম 1200 1500 তেনুকা ধুনিয়াকে আপোনালোকে এনেকুৱা লব পাৰিব নি 2700 2000 এখিনি পাই যাব পাই যাব সকেটো মন্দিৰ এখানে গহনাতে লোক ৰাখিছে আৰু এখিনিও একেই চাগে ন দামবোৰ দামবোৰ তোমালোকে লিখাই আছে আপোনালোকে মই দেখাই দিছোঁ কালেকশ্যন আপোনালোকে যেনেকুৱা দামৰ লাগে তেনেকুৱা আপোনালোকে ইয়াৰ পৰা ল'ব পাৰিব প্ৰত্যেকৰে দামটো কোৱা পচিবল নহয় সেইকাৰণে মই আপোনাৰ ষ্টাইলটো দেখাই দিছোঁ আপোনালোকে কণমানি ষ্ট'ৰলৈ আহি লৈ যাব আৰু এইখিনি খুব মৰম লাগিছে এইখিনি চাগে ব্ৰাইডেলেই হ'ব চাগে
2800 পাই যাব সো কেনুকা খুব ধুনিয়া ধুনিয়া স্টোনৰ গহনা আছে সো এটো কি সেট বুলি কয় কলপটা 5 থুরিয়া বলতো আপনা 21 হয় 21 খারু ফুলি আঙঠি আৰু সেট মাটিকা পোৱা যায় বা এবৰ ৰেঞ্জ কিমান ইয়া 400 কইনা কৰে যেটো বিয়াৰ সিজন হৈ আছে ফাগুন মাহ আপোনাকে মাণ্টিকা এবা লব পাৰে সিলভাৰ বেজি বৰ দামৰ বেছি চাই 1500 1600 2000 মানে ডিজাইন মানে যিমান হেভি হ'ব হিমান 1500 সব দামৰ লিখা আছে এফালে কপাৰ বেছ আছে আৰু এফালে সিলভাৰ বেছ আছে আৰু ৰুবি ষ্টোনৰ পাব সগে বাইদেউ আছে ভম্বিয়াটো ধুনীয়াকৈ লগ পাব ন এইও আছে খাৰু কিমান ধুনীয়া লাগিছে এইটো কিমান দাম 1690 টকা এইটো কিহৰ হয় তোমালোকৰ এডিষ্টন কপাৰ কপাৰ বেছ ন ইয়াৰো থাকে ওৱাৰেণ্টি থাকিব 1 ইয়াৰ এইটোহে দামটো কেনেকৈ 1500 দামটো কেনেকৈ একে ন ইয়াৰ দামটো লিখা আছে সব ধুনীয়াকৈ 2019 ডিস্কাউণ্ট অলপ হৈ যাব দামটো কেনেকৈ এটো 1500 টকা এনেকে ফুলি থাকিলে কবল দামটো বাঢ়ি যাব ন এটো হেতু এনেকুৱা দামতে পাই যাব আপোনালোক ফুলি থাকিলে আপোনাৰ 1600 বেছি এবাৰ হৈ বেছি ডিফারেন্স আছে 1500 লকৰ ভিতৰত এনেকুৱা পাই যাব সব ধুনীয়া ধুনীয়া ডিজাইন তেওঁলোকে ৰাখিছে এয়া মই পৰিৱেশটো আকৌ এবাৰ দেখাই দিছো আপোনালোকে যেনেকুৱা ডিজাইনৰ লাগে তেনেকুৱা ডিজাইনৰ কাষ্টমাইজ কৰি আপোনালোকে কনমানি ষ্টোৰ পৰা ল'ব পাৰে মই আহিছো কাৰণে এটো গহনা লৈ লৈছো কেনেকুৱা লাগিছে জনাব এয়া এনেকে এটো ধুনীয়াকৈ খুব ধুনীয়াকৈ তেওঁলোকে পেকিং কৰি দিয়ে ন এয়া ফুলি লৈ ল'লো ধুনীয়াকৈ লটাছৰ গল্পটাই ন এটো দামটো কেনেকে এটো আপোনাৰ 950 কে পৰিব 950 টকা এনেকুৱা সিম্পল ডিজাইনৰ আপোনালোকে চেঞ্জি সকলে কেৰি কৰি ভাল পায় ল'ব পাৰিব মাৰ কাৰণে এটো লৈ লৈছো কেনেকুৱা ডিজাইন জনাব লেণ্ডৰ পাই গৈছো থেংক ইউ দেই ইয়াকে এখন মানে ষ্টল মানে পেকিং কৰি দিয়ে ভাল লাগিছে থেংক ইউ দেই খুবেই ভাল লাগিলে খুব ধুনীয়া ধুনীয়া গহনা কালেকশ্যন আপোনালোকক দেখুৱালোঁ যাৰ বিয়া বাৰু আহি আছে বা কাৰোবাক গিফ্ট দিব কাৰণেও আপোনালোকে কনমানি ষ্টোৰৰ পৰা যিকোনো বাজেটত আপোনালোকে মন পচন্দৰ গহনা ল'ব পাৰে তো আগলৈ আকৌ এটা নতুন ভিডিঅ' লগ পাম আপোনালোকে সুস্থ থাকিব হাঁহি থাকিব বাই বাই